মহানগৰীত পুনৰ চুৰিকাণ্ডৰ ঘটনা ভঙাগৰত বজাৰ কৰি থাকোতে চুৰে লৈ গল বিলাহী বাইক ঘটনা অনুসৰি বৃহস্পতিবাৰে পৰিয়ালৰ সৈতে ভঙাগৰ স্থিত স্মার্ট বজাৰত সামগ্ৰী ক্ৰয় কৰিবলৈ আহিছিল ঋষিকেশ দাস নামৰ লোকজনে বজাৰ শেষ কৰাৰ পিছত পার্কিংলৈ যেতিয়া বাইকখন আনিবলৈ যায় বাইকখন বিচাৰি নাপায় হাহাকাৰ লাগে লোকজনৰ ঘটনা সন্দৰ্ভত পল্টন বজাৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী লোকজনে শপিং মলটোত চিচিটিভি নথকাৰ অভিযোগ ভুক্তভোগী লোকজনৰ স্মার্ট বজাৰৰ দৰে বিলাসী শপিং মলত চিচিটিভি নথকাৰ ঘটনাই সংগীত কৰি তুলিছে গ্ৰাহকসকলক আনহাতে লোকজনৰ বাইকখনৰ ক্ষতিপূৰণ দিবলৈ কৰ্তৃপক্ষক দাবী জনাইছে ভুক্তভোগী লোকজনে ইমান মানুহ ৰেগুলাৰ তাতে গৈ প্ৰথম কথাটো হৈছে যে ইমান ডাঙৰ এখন মল ইমান মানুহ ৰেগুলাৰ তাতে গৈ আছে তেওঁলোকৰ এটা চিচি কেমেৰা নাই নে তাতে আৰু মইটো ৰাস্তাৰ বাহিৰত ৰখা নাই মই তেওঁলোকৰ প্ৰেমিছৰ ভিতৰতে ৰাখিছোঁ মই তাতে বজাই কৰিছোঁ আধা ঘণ্টা চল্লিছ মিনিট পিছত যেতিয়া আহোঁ তেতিয়া গাড়ীখন তাৰ পৰা নাইকিয়া হৈছে চিকিউৰিটি গাৰ্ড আছে তেওঁলোকে একো সেনেকৈ দায়িত্ব লোৱা নাই কৈছে যে অমুকত যাওক থানাত যাওক তাৰপিছত আপোনাৰ কি কৰক এবাৰ চাওকচোন ক'ৰবাত বাহিৰত থাকিব পাৰে লক কৰা গাড়ীখন কোনে দাঙি লৈ বাহিৰত থ'ব মই তাৰপিছতো মোৰ যেতিয়া দেখিলোঁ নাই তেতিয়া মই চালোঁ মোৰ ফালৰ পৰা তলত পাৰ্কিঙতো গ'লোঁ গ্ৰাউণ্ড ফ্ল'ৰত ওচৰে পাঁজৰে চালোঁ ইভেন বাহিৰতো চাইছোঁ কাৰণ মোৰ সেইটো টাইমত মানে এনেকুৱা হৈছে যে মাথা কাম কৰা নাই এনেকুৱা হৈ গৈছে মানে চিন্তা হৈ গৈছে কিন্তু সেই তেওঁলোকৰ ফালৰ পৰা একো ছাপৰ্ট নাপালোঁ তাৰপিছত মই থানাত যাবলগীয়া হ'ল হয় মই বিচাৰোঁ কাৰণ প্ৰথম কথা হৈছে তেওঁলোকে আমাক একো ফুটেজ দিবই পৰা নাই ইভেন পুলিচো গৈছিলে পুলিচকো তেওঁলোকে একো প্ৰুফ দিব পৰা নাই তেওঁলোকে এটাই কৈছে যে কেমেৰা নাই তো ইমান ডাঙৰ এটা কমপ্লেক্সত আজি মোৰ বাৰু বাইকখন গাড়ীখন নাইকিয়া হ'ল কালি যদি বেলেগ কোনোবা মানুহৰ লগত যদি বেলেগ কিবা এটা ঘটনা হয় তেওঁলোকে কি তেনেকৈয়ে সাৰি যাব নেকি সেইটোতো মানুহৰ এটা জীৱনৰ লগতো কথা আছে কালি কোনোবাই বাহিৰতে কাৰোবাক কিবা মানে হাৰ্ম কৰি পেলাই গুচিও যাব পাৰে কিবা বেলেগ কেছটোতো হ'ব পাৰে তো তেনেকৈতো অলপ অসুবিধা হয় আৰু মানুহখিনি আমিতো বিশ্বাসতে থৈছোঁ মইতো ৰাস্তাত থোৱা নাই মই সেইটো বিশ্বাসতে গাড়ীখন তাতে থৈছোঁ যে তাতে কেমেৰা থাকিব বা ছিকিউৰিটি আছে বুলিয়েই মই তাতে গাড়ীখন থৈছোঁ ইমান এটা মূল্যৱান বস্তুৱে এখন তো তেনেকৈ যদি তাৰ পৰা নাইকিয়া হয় তো আৰু তাৰপিছতো তেওঁলোকে একো গুৰুত্ব নিদিয়ে তো মই সেইকাৰণে মোৰ এফ আই আৰখনতো তেওঁলোকৰ এগেইনষ্টত মই লিখি দিছোঁ